কিছুদিন পূৰ্বে আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেন আৰু চীনৰ ৰাষ্ট্ৰপতি শি জিনপিঙৰ মাজত এক ভাৰ্চুৱেল বৈঠক অনুষ্ঠিত হৈছিল। উক্ত বৈঠকত দুয়োখন দেশৰ মাজত কেইবাটাও গুৰুত্বপূৰ্ণ কথা আলোচনা হয়। এই বৈঠকত দুয়োখন দেশৰ মাজত থকা অশান্তি দূৰ কৰাৰ ওপৰতো দুই ৰাষ্ট্ৰপতি আলোচনা কৰিছিল। কিন্তু বৈঠক অনুষ্ঠিত হোৱা কিছুদিন পাছতেই পুনৰ আমেৰিকাক লৈ অসন্তুষ্ট হৈ পৰিছে চীন। কিয়? চাওক আজিৰ টেকটোনিয়াত। অহা 9 আৰু 10 ডিচেম্বৰত আমেৰিকাত লোকতন্ত্ৰ সন্মিলন শীৰ্ষক এখন ভাৰ্চুৱেল সন্মিলন অনুষ্ঠিত হ'ব, য'ত উপস্থিত থাকিব বিশ্বৰ 110খন দেশ। উল্লেখযোগ্য যে এই সন্মিলনখনত আমেৰিকাই আমন্ত্ৰণ কৰিছে টাইৱানক, যাৰ পাছতেই অসন্তুষ্ট হৈ পৰিছে চীন। চীনৰ ষ্টেট কাউন্সিল এফেয়াৰ্ছৰ কাৰ্যালয়ে উল্লেখ কৰা অনুসৰি আমেৰিকাই পুনৰ এক বৃহৎ ভুল কৰিবলৈ ওলাইছে। চীনে সদায় আমেৰিকা আৰু টাইৱানৰ মাজৰ সম্পৰ্কক বিৰোধ কৰি আহিছে। টাইৱান এফেয়াৰ্ছ কাৰ্যালয়ৰ প্ৰবক্তা জিউ ফেংলিয়ানে বুধবাৰে এক প্ৰেছ সন্মিলনত উল্লেখ কৰে এই কথা। তেওঁ লগতে কয় যে আমেৰিকাই চীনৰ ওৱান চাইনা নীতিক মান্যতা দি আহিছে। টাইৱানৰ স্বাধীনতাৰ ক্ষেত্ৰত আমেৰিকা আৰু চীনে 3 বাৰ বিজ্ঞপ্তিও জাৰি কৰিছে। তদুপৰি আমেৰিকাই টাইৱানক ওৱান চাইনা নীতি মানি চলা অনুসৰি ৰাষ্ট্ৰৰ মৰ্যাদা আজি পৰ্যন্ত দিয়া নাই। তেনেক্ষেত্ৰত আমেৰিকাই টাইৱানক লোকতন্ত্ৰ সন্মিলনত আমন্ত্ৰণ কৰাৰ কথাই খং বৃদ্ধি কৰিছে চীনৰ। উল্লেখযোগ্য যে শেহতীয়াকৈ হৈ যোৱা দুই দেশৰ ৰাষ্ট্ৰপতিৰ ভাৰ্চুৱেল বৈঠকখনত কেইবাটাও গুৰুত্বপূৰ্ণ আলোচনা অনুষ্ঠিত হৈছিল। হিন্দ প্ৰশান্ত ক্ষেত্ৰ, অ'কাছ চুক্তি, টাইৱান, দুই দেশৰ মাজৰ সম্পৰ্ক ইত্যাদি কেতবোৰ গুৰুত্বপূৰ্ণ কথা আলোচনা কৰা হৈছিল। উল্লেখযোগ্য যে টাইৱান চুক্তি সন্দৰ্ভত চীনে আমেৰিকাক এক ধৰণৰ হুংকাৰ দি কৈছিল যে টাইৱানৰ স্বাধীনতাৰ কাম্য কৰা মানেই জুইৰ লগত খেলাৰ দৰে হ'ব। উল্লেখযোগ্য যে এই বৈঠকৰ পাছতেই হোৱাইট হাউছৰ পৰা এক প্ৰেছ ৰিলিজত কোৱা হয় যে চীনৰ ওৱান চাইনা নীতিৰ সৈতে আমেৰিকা সদায় প্ৰতিবদ্ধ। তদুপৰি ওৱান চাইনা নীতিৰ সৈতে প্ৰতিবদ্ধ দেশসমূহে টাইৱানক চীনৰ এক অংশ বুলি স্বীকৃতি প্ৰদান কৰে। তেনেক্ষেত্ৰত আমেৰিকাই কিয় লোকতন্ত্ৰ সন্মিলনত টাইৱানক আমন্ত্ৰণ দিছে সেয়া লক্ষণীয় হৈ পৰিছে চীন তথা সমগ্ৰ বিশ্বৰ বাবে। আৰু ইয়াৰ লগতে দ্য ক্ৰছ কাৰেণ্টৰ বিশেষ অনুষ্ঠান দেশ দুনিয়াৰ পৰা মই ৰাজশ্ৰী বিদায় লৈছো। চাই থাকিব দ্য ক্ৰছ কাৰেণ্ট।